গুড ইভিনিং এভৰি ওৱান আশা কৰোঁ সকলোৰে ভালেই চাগে আমিও বৰ্তমান ঠিকেই আছোঁ বিহু চিহু ধুনীয়াকৈ পাৰ কৰিলোঁ সকলোৰে চাগে বিহু ভালেৰেই গ'ল আৰু বিহুৰ পাছত আজি চাগে এইটো মোৰ দ্বিতীয়টো ব্লগ হ'ব ইয়াৰ আগতে মই এটা বেবী ফুড ৰেচিপি দিছোঁ বিহুৰ পাছত আৰু আজি দ্বিতীয়টো ব্লগ মই আজি দিম আপোনালোকৰ বিহুৰ লগত যদিও বিহু পাৰ হৈ গ'ল তথাপিও বিহু বিহুৰ লগতে জড়িত এটা ভিডিঅ' দিম মানে আজি মই দিম ঘিলা পিঠাৰ ৰেচিপি ৰেচিপি বুলিবলৈ ক'লে আচলতে হাঁহি উঠিব সকলোৱে জানেই তথাপিতো মই যিহেতু মোৰ মাৰ ধৰণেৰে বনাইছিলোঁ মই পিঠা চিঠা বনোৱাত একেবাৰে পাৰ্ফেক্ট নহয় সকলোবিলাক বস্তু মোৰ কাৰণে নতুন আগতে মা থাকোঁতে মাৰ লগত মিলিজুলি বনাইছিলোঁ আৰু এতিয়া অকলে অকলে সকলোখিনি বনাবলৈ চেষ্টা কৰিছোঁ চেষ্টাহে কৰিছোঁ মাথো সেইকাৰণে কৈছোঁ মই একেবাৰে পাৰফেক্ট নহয় এইবাৰো বিহুত মই ঘিলা পিঠা বনাইছিলোঁ তিলপিঠা বনাইছিলোঁ আৰু কিবা কিবি বনাইছিলোঁ আৰু কিন্তু প্ৰত্যেকটো বস্তুৱে মই মাৰ পৰা সুধি সুধি বনোৱা গতিকে মায়ে শিকোৱা ধৰণেৰে ঘিলা পিঠাটো আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ অৱশ্যে বহুতেই চাগে তেনেকৈ বনাবও পাৰে তথাপিতো মায়ে শিকোৱা ধৰণেৰে আজি মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ বিহুৰ আগতে দিয়া হ'লে বেছি ভাল আছিল বাৰু কিন্তু বিহু পাৰেই হৈ গ'ল তথাপিও দি দিছোঁ আৰু যি কি নহওক এতিয়া এয়া বাচনখিনি ধুই আছোঁ চাহ খোৱা বাচন এইখিনি ধুই মেলি লওঁ তাৰপিছত আপোনালোকক ধুনীয়াকৈ মই ঘিলা পিঠাটো দেখুৱাই আছোঁ মই কেনেকৈ বনাইছিলোঁ মায়ে শিকোৱাৰ মতে প্ৰথমতে মই গুৰখিনি একদম ধুনীয়াকৈ মিহি মিহিকৈ চকলিয়াই ল'লোঁ বৰ মিহি মিহি নকৰি নকৰিলেও হ'ব যিহেতু এইখিনি লগত পানীৰ লগত গুলি দিলে পিছত ধুনীয়াকৈ মানে মিহি হৈয়ে যাব গুৰখিনি চকলিয়াই লৈছোঁ এইবিলাক নিজৰ জোখমতে দিব আৰু হিচাপবিলাক কাক কিমান লাগে মই যিহেতু বহুত বেছি নবনাওঁ সেইকাৰণে চব বস্তুৱে মই কম কম পৰিমাণত ইউজ কৰিছোঁ গুৰখিনি ধুনীয়াকৈ চকলিয়াই ল'লোঁ তাৰপিছতে ইয়াত দিলোঁ মই পানী এয়া মই ঠাণ্ডা পানীয়ে দিছোঁ আপোনালোকে ইচ্ছা কৰিলে কুহুমীয়া পানীও দিব পাৰে ঠাণ্ডা পানী দিলেও কোনো কথা নাই কুহুমীয়া পানী দিলেও কোনো কথা নাই পানীখিনি দি পেলাই ধুনীয়াকৈ হাতেৰে গুড়খিনি মোহাৰি দিছোঁ মোহাৰি মোহাৰি পূৰা পানীখিনিৰ লগত মিলাই দিম আৰু এয়া দেখিছেনে গুৰখিনি ধুনীয়াকৈ পানীখিনিৰ লগত মিলি গ'ল আৰু তাৰপিছত ইয়াতে দি দিছোঁ মই এয়া পিঠাগুড়ি এয়া নৰ্মেল ভাত খোৱা চাউলৰ পিঠাগুড়ি হয় বৰা চাউলৰ পিঠাগুড়ি নহয় ভাত খোৱা চাউলৰ পিঠাগুড়ি অলপমান দিলোঁ তাৰ পাছতে ইয়াত দি মই দুটা বেলেগ বস্তু পিঠাগুড়িৰ লগত অকণমান এয়া দেখিছেনে আটা দিছোঁ যিকোনো আটা আপোনালোকে ল'ব পাৰে ৰুটি বনাবৰ কাৰণে যিটো ঘৰত ব্যৱহাৰ কৰে যিকোনো ধৰণৰ আটা এয়া অলপমান আটা দিলোঁ আৰু আটা দিয়াৰ পাছত দিছোঁ অকণমান চুজি মানে পৰিমাণটো এনেকুৱা হ'ব লাগে চবতকৈ বেছিকৈ দিব লাগিব পিঠাগুড়ি পিঠাগুড়িতকৈ অকণমান কমকৈ দিব আটা আৰু আটাতকৈ অকণমান কমকৈ দিব চুজি তেনেকুৱাকৈ পৰিমাণটো কৰি ল'ব গোটেইখিনি ধুনীয়াকৈ এতিয়া মিক্স কৰি দিছোঁ আচলতে আটা আৰু চুজি দিলে কি হয় আটাটো দিলে পিঠাটো কোমল হয় বুলি কয় আৰু চুজি দিলে মানে কি হয় অকণমান চুজিটো খহটা বস্তু যে সেইকাৰণে চুজি দিলে পিঠাটো মানে অকণমান ভজাৰ পিছত মানে অকণমান ক্ৰাঞ্চি ক্ৰাঞ্চি টাইপ হয় মানে অকণমান কৰ্কৰীয়া নিচিনা মচমচীয়া বুলি ক'ব লাগিব কৰ্কৰীয়া নহয় পিঠাটো অকণমান মচমচীয়া নিচিনা হয় মানে চোবাওঁতে অকণমান ক্ৰাঞ্চি ক্ৰাঞ্চি হয় মচমচকৈ উঠে সেইকাৰণে চুজিটো দিলে পিঠাটো খাবলৈ বেছি ভাল লাগে অকল পিঠাগুড়িৰে বনোৱাতকৈ পিঠাগুড়ি দিওঁ অকলে বনাব পাৰি আচল তেনেকৈহে বনায় আচলতে পিঠাগুড়ি দি পেলাই কিন্তু লগত যদি অকণমান আটা দিয়া হয় আটা দিলে পিঠাটো কোমল কৰে আৰু চুজি দিলে মই কৈছিলোঁ যে অকণমান ক্ৰাঞ্চি ক্ৰাঞ্চি টাইপ হয় মানে চুজিটোৱে মচমচীয়া কৰে পিঠাটো সেইকাৰণে আমাৰ মায়ে আটা আৰু চুজি মিক্স কৰি পেলাই বনায় আৰু পৰিমাণটো মই ক'লোৱেই চবতকৈ বেছি দিব লাগে পিঠাগুড়ি কাৰণ যিহেতু পিঠাটো মেইন পিঠাগুড়িৰ পৰাই বনাব লাগিব গতিকে পিঠাগুড়িটো চবতকৈ বেছিকৈ দিব তাৰপাছত অকণমান পিঠাগুড়িতকৈ কমকৈ দিব আটা আৰু আটাতকৈ আৰু অকণমান কমকৈ দিব চুজি পৰিমাণটো এনেকৈ মিলাই ল'ব বছ হৈ গ'ল গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিয়ক আৰু ফেটি দিয়ক আৰু এনেকুৱা জোখত ৰাখিব লাগে বহুত বেছি পনীয়াও কৰিব নালাগে বেটাৰটো আৰু বহুত বেছি ডাঠো কৰিব নালাগে আৰু এইখিনি এতিয়া মই ঢাকোন এখন লগাই ফ্ৰিজত ভৰাই থৈ দিম মই এনেকৈ চাৰিদিন বা পাঁচদিন ৰাখিম পাঁচদিনমানৰ মূৰতহে উলিয়াই পেলাই এইখিনি ভাজিম যদি বেটাৰটো বনাই পেলাই লগে লগে বনাই দিয়ে তেতিয়া মানে পিঠাখিনি ইমান ভাল নহয় তিনিদিন বা চাৰিদিনৰ আগত যদি আপোনালোকে এনেকৈ বেটাৰটো ৰেডি কৰি থৈ দিয়ে তাৰপিছত তিনিদিন চাৰিদিনৰ পাছত উলিয়াই বনাব পিঠাখিনি খুব বেছি কোমল হয় আৰু এয়া চাৰিদিনৰ পাছত উলিয়াই পেলাই মই পিঠাখিনি ভাজিছোঁ পিঠাখিনি এনেই দেখিবলৈ খুব বেছি মোৰ ধুনীয়া হোৱা নাই কাৰণ মই কৈছোঁ মই শিকিহে আছোঁ মই একেবাৰে পাৰ্ফেক্ট নহয় মাত্ৰ মই আপোনালোকক মাৰ ধৰণেৰে মই পিঠাটো দেখুৱাবলৈহে বিচাৰিছোঁ কাৰণ যিসকলে পিঠাগুড়িৰে অকল পিঠা ঘিলা পিঠাটো বনাই পেলাই খায় সেইসকলে কেতিয়াবা এনেকৈ আটা আৰু চুজিও মিক্স কৰি পেলাই বনাই খাই চাবচোন বেলেগ এটা সোৱাদ পাব আৰু যদি আপোনালোকে অকণমান ক্ৰাঞ্চি ক্ৰাঞ্চিকৈ খাই যিসকলে ভাল পায় সেইসকলেতো এইটো পিঠা এনেকৈ খাই ভাল পাবই পাব বস্তু ভিডিঅ' আজিলৈ আহোঁ ধন্যবাদ